নমস্কাৰ দৰ্শকসকল, আমি এতিয়া ঠিক চেনেলটো আপোনালোকক স্বাগতম জনাইছোঁ আৰু বহুত দিনৰ পিছত নতুন ভিডিঅ' লৈ আহিছোঁ। আৰু ইয়াত দেখিব পাইছে আমাৰ যি চিল্কি কুকুৰা আছিলে, সেই চিল্কি কুকুৰা ডাঙৰ হৈ গৈছে আৰু অলপ দিনৰ পিছত সিহঁতে কণী পাৰিবলৈ আৰম্ভ কৰিব। আৰু এই যি ক'লা আৰু এই বগাটো দেখিছে, এই আগফালে বগাটো এই দুটা ফিমেল হয় আৰু সেইফালে যিটো দেখিছে সেইটো মেল হয়। তেতিয়ালৈ কণী পাৰিব ষ্টাৰ্ট কৰা নাই, ক'লাটো পাৰি আছিলে মাজতে, এতিয়া অলপ বন্ধ কৰিছে। আৰু দেখিব পাইছে, যদি কাৰোবাক চিল্কি পোৱালি লাগে তেন্তে মোৰ লগত কণ্টেক্ট কৰিব। আৰু ইয়াত দেখিব পাইছে চিল্কি পোৱালি। আৰু ভিডিঅ'টো আজি সৰু ভিডিঅ' বনাইছোঁ। যদি ভিডিঅ'টো ভাল লাগে তেন্তে লাইক, কমেণ্ট, শ্বেয়াৰ, ছাবস্ক্ৰাইব কৰিব। তেন্তে আহিলে ইমানতে, বাই ফ্ৰেণ্ডছ।